নমস্কাৰ, আপোনালোক সকলোকে মোৰ কণমানি ফুলনিৰ নেচাৰনেষ্ট চেনেলটিলৈ আন্তৰিকতাৰে আদৰণি জনালোঁ। আশা কৰোঁ আপোনালোক সকলোৱে ভালে আছে। আপোনালোকৰ সুস্বাস্থ্যৰ কামনা কৰিলোঁ। পুনৰ আহিলোঁ এটি সৰু ভিডিঅ'লৈ আপোনালোকৰ ওচৰলৈ মৰম আৰু আশীৰ্বাদ বিচাৰি। আশা কৰোঁ আপোনালোকে মোক আগবাঢ়ি যাবলৈ সহায় আৰু সহযোগ কৰিব। প্ৰিয় বন্ধু বান্ধৱীসকল, মোৰ ফুলনিৰ অলপ সৌন্দৰ্য আপোনালোকৰ লগত শ্বেয়াৰ কৰিব খুজিলোঁ। চাওকচোন, মোৰ এই ফুলনিখন প্লাণ্টবোৰ সুন্দৰ হৈ আছে, লগতে কিছু প্লাণ্টৰ ফুলবোৰ শুকাই গৈছে, পাতবোৰ শুকাই গৈছে। ভাবিলোঁ সেইবোৰ কাম আজি কৰি দিওঁ, লগতে আপোনালোককো অলপমান দেখুৱাই দিওঁ নহয় জানো। অকলে অকলে কাম কৰি ইমান বেছি ভাল নালাগে, আপোনালোকৰ লগত শ্বেয়াৰ কৰি বেছি ভাল লাগে। মোৰ ফুলনিৰ প্লাণ্টৰ সৌন্দৰ্য চাওকচোন, ইমান ধুনীয়া ধুনীয়া প্লাণ্টেৰে মোৰ ফুলনিখন এনেদৰে ধুনীয়া হৈ আছে। এয়া চাওক কিমান সুন্দৰ লাগে প্লাণ্টখিনি দেখিবলৈ। প্লাণ্টখিনি চালে চাই থাকিবৰ মন যায়। আহকচোন ভিডিঅ'টিৰ মাজলৈ যাওঁ। এয়া মই কেঁচিখনত অলপমান চেনিটাইজাৰ লগাই লওঁ আৰু ভিডিঅ'টো আৰম্ভ কৰোঁ। এয়া চাওকচোন মোৰ ফুলনিৰ ফুলবোৰ অলপমান ইমান ধুনীয়াকৈ ফুলি আছে। লগতে চাওক এইজোপা জাৰবেৰা ফুল, তিনিপাহ ফুল ফুলিছিল, এই ফুলপাহি চাওক একেবাৰে সৰি পৰিছে। এই ফুলপাহি মই এই ঠাইখিনিতে কাটি দিওঁ। আৰু চাওক ফুলপাহি ইমান ধুনীয়াকৈ এইবোৰ হৈ গৈছে। কেঁচিখন থৈ লওঁ। এইখিনি চাওক মই টাবটোতে থৈ দিওঁ। এনেদৰে টাবটোতে অলপমান মই মাটি খুচৰি লৈ এই ফুলখিনি ইয়াতে এনেদৰে মই ধুনীয়াকৈ থৈ দিওঁ। এনেদৰে মই জাৰবেৰা ফুলবিলাক এনেদৰে থওঁ। আৰু এই ঠাৰিডাল মই এয়া চাওক যিমান দূৰ পাৰি সম্ভৱ এইখিনি কাটিবলৈ চেষ্টা কৰিছোঁ। এইডাল চাওক মই কাটি আনিলোঁ। আৰু চাওক এই পাতটো অলপমান শুকাই যোৱাৰ দৰে হৈছে, সেইবাবে মই এই পাতটো কাটি দিলোঁ। চাওকচোন ইমান ধুনীয়া ধুনীয়া কলি আহিছে মোৰ ফুলনিখনিত। এয়া চাওক ফুলনিৰ ফুলবোৰ এনেদৰে চাফা কৰি থাকিব লাগে। শুকান শুকান পাতবোৰ যিমান দূৰ সম্ভৱ আঁতৰাই দিব লাগে। চাওকচোন ৰাতিপুৱা 5টা বজাতে উঠি ফুলনিখন ঝাৰু দিবলৈ আহিছিলোঁ। ঝাৰু দি যোৱাৰ পাছত ভাবিলোঁ নাই, ফুলনিৰ ফুলবোৰ অলপমান চিজিল কৰিব লাগিব, কিয়নো বহুত ফুল শুকাই গৈছে, পাতবোৰ শুকাই গৈছে। সেইবাবে আৰু এইজোপা ফুল চাওক, এই ফুলবোৰ ইন্দ্ৰমালতী ফুলবোৰ এনেদৰে ফেড হৈ গৈছে, মানে শুকাই গৈছে। এইবোৰ মই এনেদৰে কাটি দিছোঁ আৰু তেতিয়া নতুন নতুনকৈ পুনৰ কলি আহিব। এয়া চাওক কলি আহিছে, এইটো হেঙিং পটত দি থৈছিলোঁ। আৰু লগতে মই বনখিনি উঠাই দিওঁ। এয়া চাওক এনেদৰে মই কাটি দিলোঁ। এইটো হালধি টেমা, অলপমান হালধি উলিয়াই ল'লোঁ আৰু কটা ঠাইখিনিত মই এনেদৰে হালধি লগাই দিলোঁ। জাৰবেৰা ফুলজোপাটো হালধি লগালোঁ কিন্তু দেখুৱাবলৈ পাহৰি থাকিলোঁ, সেইবাবে মই এইজোপা ফুলতে দেখুৱাই দিছোঁ। মই যিমানেই কাটিম সিমানেই হালধি লগাই যাম। এয়া মই ধুনীয়াকৈ হালধি লগাই দিলোঁ। এইটো এইখিনিতে থৈ দিওঁ। এয়া ৰিঅ' প্লাণ্টজোপাৰো পাতবোৰ এনেদৰে শুকাই গৈছে, অলপমান চাফা কৰি দিওঁ। এইবোৰ এনেদৰে শুকাই গ'লে দেখিবলৈ ভাল নালাগে, এইবোৰ অলপমান চাফা কৰি দিওঁ। চাওকচোন ফুলনিখনৰ সৌন্দৰ্য
ফুলবোর ইমান সুন্দরকৈ ফুলি আছে ফুলনির ফুলৰ সৌন্দর্যই মনৰ সকলো দুখ অবসাদ দূৰ কৰে নহয়নে বাৰু মই যে ফুলনিৰ মাজত থাকি এনেদৰে দিনটো শান্তিপূৰ্ণভাৱে পাৰ কৰো প্ৰিয় বন্ধু বান্ধৱীসকল মই যে আপোনালোকক কৈছিলোঁ ৰাতিপুৱা 5টা বজাতে আহি ফুলনিখন ঝাৰু দিছিলোঁ বুলি এইবোৰ চাওক ফুলনিৰ প্লান্টৰ পাতবোৰ এনেদৰে মই জমা কৰি থৈ দিছোঁ আৰু এতিয়া মই এই গোটেইখিনি এই বস্তাখনতে ভৰাই দিওঁ এই বস্তাখনত ভৰাই মই বস্তাখন মুখখন বান্ধি দিম আৰু অলপ দিনৰ পাছত এই পাতখিনি সাৰ হৈ পৰিব আৰু মই ফুলত ব্যৱহাৰ কৰিব পাৰিম আপোনালোকে যদি আজি মোৰ এই সৰু ভিডিঅ'টি চাই ভাল পালে লাইক কমেণ্ট কৰিব আৰু যদি নতুনকৈ কোনো বন্ধু বান্ধৱীয়ে মোৰ আজি এই ভিডিঅ'টি চাই আছে মোৰ চেনেলটিলৈ আহিছে তেনেহ'লে প্লিজ এটা কমেণ্ট কৰি দিব ছাবস্ক্ৰাইব কৰিছোঁ বুলি মই 24 ঘণ্টাৰ পাছতে আপোনালোকৰ লগত বন্ধুত্ব গঢ়ি ল'ম কোনো ব্লগে ভয় কৰিব নালাগে কোনো নতুন ফ্ৰেণ্ডে ভয় কৰিব নালাগে কিয়নো মই 24 ঘণ্টাৰ পাছতো পাহৰি নাযাওঁ এইবাবেই পাহৰি নাযাওঁ মই মোক ছাবস্ক্ৰাইব কৰা প্ৰত্যেকটো চেনেলতে মই মোৰ এখন বহি আছে সেই বহীখনত নামটো উঠাই থৈ দিওঁ আৰু 24 ঘণ্টা হোৱাৰ পাছতে বেক কৰি তেওঁলোকৰ লগত বন্ধুত্ব গঢ়ি তোলোঁ আপোনালোক সকলোৱে ইমান সময়ে মোৰ এই সৰু ভিডিঅ'টি শেষলৈকে চাই থকাৰ বাবে আপোনালোক সকলোকে বহুত বহুত ধন্যবাদ জনালোঁ।